ইফালে প্রার্থিত্ব লাভৰ পিছত প্ৰথমবাৰলৈ মানকাছৰত উপস্থিত হল জাভেদ ইছলাম। বিশাল বাইক ৰেলীৰ জৰিয়তে অগপৰ প্ৰার্থীজনক আদৰণি জনালে দলীয় সমৰ্থকে। 15 বছৰে ধুবুৰী সমষ্টিত আজমলে কোনো কাম কৰা নাই বুলি মন্তব্য জাভেদ ইছলামৰ। ধুবুৰীত জনতাৰ বাবে একমাত্ৰ বিকল্প হিচাপে অগপয় আছে বুলিও মন্তব্য কৰে প্ৰার্থীগৰাকীয়ে। যথেষ্ট ভাল লাগি আছে আৰু মই আশা মোৰ আশা আছে যে মানকাছ সমষ্টিৰ পৰা ভাল সমৰ্থন মই পাম। যোৱাবাৰ অলপ ব্যতিক্ৰমী কিবা ঘটনা ঘটিছিল, মোৰ ফটো হিন্দু সজাইছিল, মোৰ ফটো ভাইৰেল কৰিছিল আৰু ঠিক 2-3 দিন আগত ঘৰে ঘৰে মিছা অপপ্ৰচাৰ কৰিছিল মই হিন্দু হৈছিলোঁ বুলি। গতিকে মানকাছৰত সেইটো সময়ত মোৰ MP ইলেকশ্যনত মোৰ ঘৰত কাভাৰ ঘৰে ঘৰে গৈ কাভাৰ কৰিব পৰা নাছিলোঁ, এইটো মিছা বুলি প্ৰতিপন্ন হ'ল, যাৰ ফলত মোক 70,000 ভোট দিছিল অকলে যোৱাবাৰ। এইবাৰ তেওঁলোকে যে সুযোগ পাইছে মই ভাবোঁ যে এটা সময়োপযোগী সুযোগ, এই সুযোগ ল'ব লাগিব। এই সুযোগ যদি ল'ব নোৱাৰে তেনেহ'লে আগন্তুক দিনত আমাৰ বেয়া হ'ব। আৰু যি 15 বছৰ আমাৰ যে অন্ধকাৰত থাকিলোঁ, এই অন্ধকাৰৰ পৰা পোহৰত আনিবলৈ হ'লে এইবাৰ আমাক জিকাব লাগিব।